এগৰাকী অসহায় যুৱতী, নাম পূৰৱী দাস, ঘৰ শুৱালকুছিত। ফেচবুকৰ জৰিয়তে পূৰৱী দাসৰ চিনাকি হৈছিল 3 নম্বৰ কাকি মিকিৰ গাঁৱৰ নয়নজ্যোতি দাসৰ সৈতে। প্ৰথমে ফেচবুকত চিনাকি, তাৰপিছত দুয়োৰে মাজত প্ৰেমৰ সম্পৰ্ক। প্ৰেমৰ সম্পৰ্ক সমাজৰ স্বীকৃতি দিয়াৰ উদ্দেশ্যে দুয়ো এদিন সিদ্ধান্ত ল'লে বিবাহৰ দৰে চৰম সিদ্ধান্ত। মানে আমি সিহঁতৰ ঘৰৰ পৰা, মোৰ হাজবেণ্ডৰ ঘৰৰ পৰা, তাৰ ঘৰ শ্ৰী নয়নজ্যোতি দাস, তাৰ ঘৰৰ পৰা আমি গুৱাহাটীত গৌৰীপুৰত কাম কৰিবলৈকে ওলাই আহিছিলোঁ। মে'ৰ 1 তাৰিখৰ পৰা কাম কৰিছিলোঁ। জুনৰ 10 তাৰিখে আমাৰ দৰমহা হৈছিলে ৰবিবাৰে। তাৰপিছত মোক চাউল আনিব পঠাইছিলে, মই নেযাওঁ, জোৰজবস্তি মোক চাউল আনিব পঠাইছে। চাউল আনিব যাই পেলাই সি, তাৰপিছত যে সি গোটেই ৰুমৰ পৰা কাপোৰ কানি বেগত ভৰাই, তাৰ মোবাইল মোৰ মোবাইল লৈ, পইচা পাতি গোটেই ATM দোকানৰ বাকী নিদিয়াকৈ, ৰেচনৰ ৰুমৰ ভাড়া নিদিয়াকৈ সি গুচি গৈছে। এতিয়ালৈকে খবৰ পোৱা নাই ক'তো। লংকা হোজাই 3 নং কাকি মিকিৰ গাঁৱত ফেমিলিটো কাজিয়া হৈছিলে, এইটোৰ কাৰণে আমি দুয়োটাই, তাৰ ঘৰত মানে এতিয়া দুটা ফেমিলি থকা, এনে অৱস্থাও ভাল নহয়। সেইটো কাৰণে তাক মাকহঁতে বাহিৰত পঠাব খোজে, বাহিৰত মোক ইমান ভাল নাপায় মাকহঁতে, সেইটো কাৰণে মই তালতে আহিব বিচাৰিছোঁ। দুয়োটাই ওলাই আহিছোঁ, দুয়োটাই ওলাই আহি পেলাই আমি কাম কৰিব আহিছিলোঁ। সি মন্দিৰত, বেংগালোৰত মন্দিৰত বিয়া পাতিছিলে, এজাহাৰ দিছোঁ গৌৰীপুৰ থানাত। আৰক্ষীয়ে ক'লে মিচিং কেছ হোৱা, মানে মিচিং কেছ বুলিহে দিছে। এতিয়া অল ইণ্ডিয়াত মেছেজ পঠাম বুলি কৈছে, অল ইণ্ডিয়াত মেছেজ পঠাইছে নে তেখেতলোকে জানিব। মই, সি মোৰ ওচৰত অহা, মই য'ত আছিলোঁ অকলশৰে আছোঁ। এতিয়া না ৰুমৰ ভাড়া দিব পাৰিছোঁ, না ৰেচনৰ বাকী দিব পাৰিছোঁ। সিহঁতে বিচাৰি হাহাকাৰ কৰিছে, ৰেচনৰ বাকী 4,000 টকা, ৰুমৰ ভাড়া 3,000 টকা, তেনেকৈ বিচাৰি হাহাকাৰ কৰিছে। সি গোটেই মোক এনেকৈ অকলশৰীয়াকৈ এৰি থৈ গৈছে। নাই এতিয়া তাৰ মাক দেউতাকৰ ওচৰত যাব খুজিলে, ঘৰত যাব খুজিলে, ঘৰৰ মানুহে তাত হুলস্থুল পৰিৱেশ কৰিব যাব মানা কৰে। ফোন কৰিলে বাৰে বাৰে ৰিচিভ নকৰে, ফোন কৰিলে কয় আমাক বোলে ডিষ্টাৰ্ব কৰি অশান্তি নকৰিবি, তেনেকৈ কয়। এতিয়া মই সিহঁতৰ, না সিহঁতৰ ঘৰত যাব পাৰোঁ, না মোৰ ঘৰত যাব পাৰোঁ। এতিয়া মই ভাল পাই বিয়া হৈছিলোঁ, এতিয়া ভাল পোৱা 2 বছৰ আৰু বিয়া হোৱা 1.5 বছৰ হ'ল, 3.5 বছৰ হৈছে। এইখিনিতে ঠিকে থাকিল, নয়নে পূৰৱীক পালে আৰু পূৰৱীয়ে জীৱনসংগী হিচাপে পালে নয়নক। এদিন নয়নে পূৰৱীক লৈ গ'ল কাকীৰ মিকিৰ গাঁৱৰ নিজ গৃহলৈ। কিন্তু পূৰৱীয়ে স্বামী গৃহত নিজ পিতৃ মাতৃৰ পৰা আশীৰ্বাদ পোৱাৰ পৰিৱৰ্তে পালে ঘোচা, গুড়, নানা অপমান। এই অভিযোগ ভুক্তভোগী পূৰৱী দাসৰ। স্বামী গৃহত পোৱা এনে অত্যাচাৰৰ পৰা পৰিত্ৰাণ পাবলৈ এদিন দুয়ো স্বামীজীয়ে ঘৰৰ পৰা ওলাই কামৰ সন্ধানত ঘূৰি আহিল গুৱাহাটীলৈ। ঘৰ ভাড়াও ল'লে আমিন গাঁৱত। কিন্তু 10 জুনৰ পৰা হঠাৎ সন্ধানহীন হৈ পৰিল পূৰৱীৰ স্বামী নয়ন দাস, যাৰ বাবে এতিয়া বিমূৰত পৰিছে দুৰ্ভগীয়া পূৰৱী দাস। নয়নজ্যোতি দাসৰ সন্ধানহীন সম্পৰ্কে গোচৰ তৰিছে গৌৰীপুৰ আৰক্ষী থানাত। দুৰ্ভগীয়া পূৰৱী দাসৰ মাত্ৰ এতিয়া নয়নলৈ এটাই আহ্বান, তেওঁ যেন সোনকালে ঘৰলৈ ঘূৰি আহে। অনুৰোধ জনাইছোঁ সি যাতে সোনকালে মোৰ ওচৰত আহে, মই ইয়াতে অকলশৰে আছোঁ, মই না খাব পাৰিছোঁ ভালকৈ, পইচা পাতি একো হাতত নাই, সি ওচৰত আনি দিব লাগে, যেনেকৈ নহওক সহায় কৰিব লাগে, কিন্তু